অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো দীপাৱলী আৰু কালী পূজাৰ ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। যিহেতু মাজত মাত্ৰ এটা দিন বাকী আছে আৰু শিৱসাগৰৰ ঐতিহাসিক শ্ৰী শ্ৰী মা কালী মন্দিৰতো কালী পূজাৰ ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। মই দেখুৱাইছোঁ ইয়াত এইবাৰ 122 বছৰত ভৰি দিছে, বিগত 121 বছৰ ধৰি এই শ্ৰী শ্ৰী মা কালী মন্দিৰত পৰম্পৰাগত ৰীতি নীতিৰে তান্ত্ৰিক পদ্ধতিৰে তান্ত্ৰিক ৰীতি নীতিৰে ইয়াত কালী পূজা উদযাপন কৰি হোৱা হৈছে। আৰু মই যি দেখুৱাইছোঁ এয়া হৈছে শিলত খোদিত মূৰ্তি, মা কালীৰ এই মূৰ্তিভাগিতে ইয়াত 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 বন্তি প্ৰজ্বলন কৰা হয়, ইয়াত মাল্যাৰ্পণ কৰা হয় আৰু অন্যান্য ৰীতি নীতিৰে ইয়াত কালী পূজা উদযাপন কৰা হয়। উত্তৰ পূব ভাৰতৰ ভিতৰতে আটাইতকৈ শিলত খোদিত ডাঙৰ উচ্চতাৰ অধিক উচ্চতাৰ প্ৰতিমা এইভাগি, আৰু ইয়াত এইবাৰ কেনেধৰণে উদযাপন কৰা হ'ব কালী পূজা সেই বিষয়ে ইয়াত পূজাৰী আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। এইবাৰ আমি 13 কাতি ইংৰাজী 30 অক্টোবৰ ৰাতিপুৱাৰ পৰা আমাৰ 11 বজাৰ পৰা আমাৰ উৰুলি প্ৰতিযোগিতা, সংসদধ্বনি প্ৰতিযোগিতা আৰু শ্ৰী শ্ৰী মা মহামায়াৰ গোসানী নাম প্ৰতিযোগিতাৰ ইয়াত আয়োজন কৰা হৈছে। ইয়াত বিভিন্ন ঠাইৰ পৰা প্ৰতিযোগী আহি এইবাৰ আমি জনাবলৈ পাই সুখী হৈছোঁ, বিভিন্ন ঠাইৰ পৰা প্ৰতিযোগী আহি ইয়াত অংশগ্ৰহণ কৰিব আৰু ইয়াত প্ৰতিযোগিতাৰ উপৰিও ইয়াত ভক্তগণবোৰ প্ৰায় ইয়াত সদৌ অসমৰ আৰু ভাৰতৰ পৰাও আমাৰ ইয়াত ভক্তগণৰ ভিৰ হয়। আৰু ইয়াত 31 তাৰিখ বৃহস্পতিবাৰে ৰাতিপুৱা 7 বজাৰ পৰা আমাৰ ইয়াত কি হয় আমাৰ পূজা এই মূল পীঠত নৈবেদ্য পূজা অৰ্পণ কৰা হ'ব। সেয়েহে আমি কমিটিৰ ফালৰ পৰা সদৌ শিৱসাগৰবাসী ৰাইজক, সদৌ অসমৰ ৰাইজক আমি উলহ মালহেৰে যিহেতুকে শ্ৰী শ্ৰী মা মহামায়াৰ পূজা আমি উদযাপন কৰিছোঁ, ইয়াত সকলো ভক্তৰ আমি আদৰিবৰ কাৰণে ইতিমধ্যে আয়োজন কৰিছোঁ, সাজু হৈছোঁ। কিয়নো আমাৰ এই মা স্বয়ম্ভূ মা এওঁ আমি বুৰঞ্জীৰ তথ্যমতে গম পাওঁ যে প্ৰায় 4000 বছৰ পুৰণা আমাৰ মহামায়া। কিন্তু আজিৰ দিনটোত আমি আমাৰ মহামায়াৰ যিটো এটা সৌহাৰ্দ্যপূৰ্ণ এটা পৰিৱেশ হ'ব লাগিছিলে সেইটো কিন্তু ইয়াত আমি দেখিবলৈ পোৱা নাই। আপোনালোকৰ জৰিয়তে নিশ্চয় আমাৰ যিহেতুকে চৰকাৰখনে আমাক নিশ্চয় আমাৰ এই মহামায়াৰ ওপৰত দৃষ্টি কৰিব তাৰ আশা ৰাখিছোঁ। হয় হয়, ইয়াত এই যি প্ৰতিমাভাগী দেখিছে এই প্ৰতিমাভাগী মাটিত আচলতে তলত পাইছিলে আৰু তেতিয়াৰ পৰা 121 বছৰ পূৰ্বেই মাটিত তলত পাইছিলে এই প্ৰতিমূৰ্তি মাটি শিলত খোদিত, আৰু তেতিয়াৰ পৰাই ইয়াত কালী পূজা উদযাপন কৰি আহিছে ৰীতি নীতিৰে। এগৰাকী আইতা আছে, এইবাৰ কি ধৰণে সাজু হৈছে এইবাৰ? এয়া আৰু সাজু হৈছোঁ আৰু নিজে, আৰু এয়া মই গোসানী কাম কৰোঁ, এয়া আজিৰ পৰা আৰম্ভ কৰিছোঁ গোসানী গৈ দিওঁ পিঠা পনা লাডু। হয়, ভক্তগণ এই এই ঐতিহাসিক শ্ৰী শ্ৰী মা কালী মন্দিৰলৈ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ আহে আৰু সেই ভক্তগণক আপ্যায়ন কৰিবলৈও সাজু হৈছে ইয়াৰ উদযাপন সমিতি। ইয়াত থলুৱা পিঠা পনাৰ পৰা আদি কৰি প্ৰসাদ, অন্যান্য মাহ প্ৰসাদৰো সকলোৰে ভাগ দিয়া হয় ভক্তগণক, আৰু তাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে উদযাপন সমিতিয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।